বিজয়া দশমী দিনা কি খাই ভাল পায় আৰু কি খালে সেয়া জনাবলৈ নাপাহৰিব দেই। আমাৰ কিন্তু স্পেচিয়েলি গাহৰি মাংস খুবেই বেছি ধুনীয়া হয়নে নহয় বাৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। চ' আৰু এইফালে চাওক না, আমি যেতিয়া সৰু আছিলোঁ নহয় তেতিয়া পূজাত মানে অকল সেনেকুৱা হাতত। হেল্ল' এভৰিৱান, আজি হৈছে বিজয়া দশমী, আজি পূজাৰ লাষ্ট ডে'। চ' মই এয়া পথাৰৰ মাজৰ পৰা আৰম্ভ কৰি দিওঁ, যিহেতুকে মোৰ লগৰজনী ঘৰলৈ এইফালেদি শ্বৰ্টকাট বহুতবাৰ দেখুৱাইছোঁ মই এইফালেদি যাব পাৰোঁ, সেইকাৰণে মই লগৰজনীৰ লগত একেলগে যাম বুলি ওলাই আহিছোঁ। চ' ভাবিলোঁ ইয়াৰ পৰা ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি দিওঁ নহ'লে বাৰু। আপোনালোক সকলোকে আমাৰ দুলু কৃষ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। চ' ভাবি আছিলোঁ পূজা আহিব, পূজাত বস্তু ল'ম, পূজাত ঘূৰিম, পূজাত খাম, তেনেকৈ ভাবি থাকোঁতে পূজাও আহিল আৰু গ'ল। কি কৰিম আৰু, চব বস্তুৱে কণ্টেকীয়া আৰু, কি কৰিম আৰু, তেনেকুৱাই আৰু। ভাল লাগিল হ'লোঁ শেহতীয়াকৈ হ'লে আকৌ এবাৰ আপোনালোক সকলোকে হেপী দুৰ্গা পূজা। চ' আজিতো পূজাটো যাবই আৰু, চ' সকলোৱে ভালদৰে যাতে এনজয় চেনজয় কৰি পূজাটো বিদায় দিয়ে দুৰ্গা মাক সেয়া কৰি। চ' এতিয়া ময়ো যাম, আপোনালোকক সকলোবোৰ দেখুৱাম। আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল লাগিব। চ' এতিয়া ব'লক আপোনালোকক আমাৰ ইয়াতে মানে পূজা বিজয়া দশমী কেনেকুৱা ধৰণৰ মানে পূজা উটুৱা হয় বা পূজা সামৰণি হয় সেয়া সকলোবোৰ দেখুৱাম ব'লক। আৰু এইফালে চাই লওক, ইমান ধুনীয়া মানে সেউজীয়া পথাৰৰ মাজেদি মই গৈ আছোঁ মোৰ লগৰজনীৰ ঘৰলৈ। এইফালেদি আমি প্ৰায়ে অহা যোৱা কৰোঁ দেই, তাই কিন্তু নাছিলে, চ' পূজাৰ কাৰণে ঘৰত আহি আছিলে, সেইকাৰণে ভাল লাগিল আৰু বহুত দিনৰ মূৰত তাইকো লগ পাইছোঁ যিহেতুকে। চ' দেন যেনে তেনে ঠেলা মেলা হেঁচাকৈ টমটম এটাত উঠি মেলি আমি সকলোৱে আহি গ'লোঁ পূজাত বুলি, য'ত আমাৰ পূজাৰ স্পেচিয়েল দিনৰ আজি এণ্ডিং দিন পূজাৰ। চ' আহি পাই গ'লোঁ, আহি পাই দেখিলোঁ চাওক কিমান বেছি মানুহৰ ভিৰ। আৰু আমাৰ ইয়াতে কিন্তু খুবেই বেছি ভালো লাগে দেই, সকলো জেগাতে ভালেই লাগে চাগে নাজানো, বাট আমাৰ ইয়াতে বহুত বেছি এইকণত ভাল লাগে। আৰু এইফালে চাওক না, আমি যেতিয়া সৰু আছিলোঁ নহয় তেতিয়া পূজাত মানে অকল সেনেকুৱা হাতত পিন্ধা কাৰু চাৰু তেনেকুৱা লৈছিলোঁ, খুব বেছি মনত পৰে সেইবোৰ দিন। আজিকালি তেনেকুৱা দোকান বৰ বেছি আমাৰ কাৰণে নাই দেই। আৰু এয়া লাহে ধীৰে আমি গৈ আছোঁ পূজাৰ মণ্ডপৰ ওচৰলৈ, যিহেতুকে আমিতো অলমষ্ট সেৱা কৰা হৈ গৈছে, অলমষ্ট নহয় সেৱা সেৱা কৰা হৈয়ে গৈছে, কিন্তু মোৰ লগৰজনী বাহঁতে সেৱা কৰা নাছিলে, সেইকাৰণে আমি আহি গৈছোঁ ইয়াতে। মানুহৰ ভিৰটো চাওক না, আজিও পূৰা সেৱা কৰিছে। তাৰপিছত অকণমান টাইমৰ পিছত আকৌ ওচৰতে থকা বেলেগ এটা মণ্ডপলৈ আহিলোঁ, আহি পাই কিনি দেখিছোঁ যে ইয়াতে মানে দুৰ্গা মাক উঠাবৰ কাৰণে সকলোৱে নাচি আছে, নাচি বাগি ধুনীয়াকৈ উঠাব চাগে। চ' ময়ো এবাৰ ভিতৰত গৈ চাই আহিলোঁ কেনেকুৱা ধৰণৰ হৈ আছে। চ' খুব বেছি ভাল লাগে এনেকুৱা নাচি থকা দেখিলে। আৰু এয়া এখন গাড়ীত মানে এটাৰ বেলেগ এটা মণ্ডপত মানে ইয়াত উঠাই কিনি দুৰ্গা মাক উঠাব আৰু এপাক ঘূৰি কিনি পেলাবগৈ চাগে নদীত, সেইকাৰণে মানে তেনেকুৱা পূৰা নাচি আছে, এয়া দেখিব পাৰিছে আপোনালোকে। আৰু এনেকৈ আমি সকলোৱে চাই আছোঁ আৰু এইফালে আহি গৈছোঁ মানে মোৰ লগৰজনী বাৰ পোৱালিটোৰ কাৰণে পিষ্টল লৈ দি আছে ইয়াৰ লগৰজনী, নে পোৱালিবোৰটো আৰু পিষ্টলৰ কাৰণে বেছি কিবা ন। আৰু তাৰ মাজতে আমি আহি গ'লোঁ হোটেল এটাত চাহ খাবলৈ, জেলেপীৰ লগত চাহ একাপ খাই লৈছোঁ বহুত টাইম যিহেতুকে ৰখি আছোঁ। আৰু এয়া চাওক আমাৰ যোনটো ব্লক তিনিআলি বুলি কোৱা হয়, ইয়াতে সকলো মানুহৰ ভিৰ হৈ যায় আৰু ইয়াতে আমিও আছোঁ। দুৰ্গা মাক লাহে ধীৰে উঠাই আনিছে আৰু সেয়া দেখিছে নহয় আপোনালোকে, দুৰ্গা মাক আজি বিদায় দিবৰ কাৰণে সকলোৱে নাচি বাগি খুব ফূৰ্তি কৰি আজি বিদায় দিব। চ' পূজা আৰু তেনেকুৱাই খুব বেছি ভাল লাগি আছিলে যিহেতুকে পূজা আহিব বুলি, বাট পূজাও গ'ল এতিয়া আৰু। চ' এনেদৰে আজি বিদায় দিয়া হৈ গৈছে, এয়া চাব পাৰে আপোনালোকে। আপোনালোকে দুৰ্গা পূজা বিদায় দিওঁতে আপোনালোকে নাচিলে নাই সেয়া কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব দেই। আমি কিন্তু এনেই অকণমান নাচিছিলোঁ বাৰু, ইমান এটা ভিডিঅ' কৰিবলৈ নহয়, যিহেতুকে মানুহৰ বহুতখিনি ভিৰটো হয়, সকলোৱে খুবেই এনজয় কৰি খুবেই ফূৰ্তিকৈ নাচিছে। চ' সেয়ানো আপোনালোকক নেদেখুৱাকৈ কেনেকৈ থাকিম নহয়নে বাৰু। আৰু আপোনালোকেও চাবলৈ নাপাহৰিব আমাৰ ইয়াতে ব্লক তিনিআলি নাৰায়ণপুৰতে কেনেকুৱা ধৰণৰ পূজা বিদায় দিয়া হয়। চ' ভাবিলোঁ সেয়াও দেখুৱাম, আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। চ' যদি ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব।
আৰু এয়া এইফালে আপোনালোকে দেখিব পাৰিছে অলমষ্ট পূজা দুৰ্গা মাক বিদায় দিয়া হৈ গৈছে, মানে আমাৰ ওচৰতে ব্লক তিনিআলিত য'ত এটা ব্ৰিজ আছে তাতে উঠাই দিয়া হৈ যায়। চ' সেয়া মই ইমান ভালকৈ দেখুৱাবৰ কাৰণে নহ'ল, চ' আমাৰ লগৰবোৰ আমি সকলোৱে মিলি আহি গ'লোঁ এটা ধুনীয়া লোকেশ্যনত, মানে ভাবিলোঁ আৰু অকণমান ফুৰি আহোঁ মনটো যাতে ফ্ৰেছ হৈ যোৱাকৈ। চ' আহি গ'লোঁ, এয়া চাই লওক আপোনালোকে, অৰুণাচলৰ ওচৰতেই মানে খুবেই বেছি ধুনীয়া এটা প্ৰাকৃতিক সৌন্দৰ্য আছিলে। চ' ইয়াতে আহি কিনে অকণমান টাইম ৰখিলোঁ, ফটো চটো কেইটামান মাৰিলোঁ, ভিডিঅ' চিডিঅ' ইমান এটা বাৰু ভালকৈ বনাবলৈ নহ'ল, ভাবিলোঁ তাৰ মাজতে আপোনালোকক অকণমান বাহিৰৰ প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাই দিওঁ, নহয়নে বাৰু, খুবেই বেছি ধুনীয়া হয়নে নহয় বাৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। চ' ইয়াতে আমি অকণমান মানে অকণমান টাইম থাকি ফটো মাৰিছিলোঁ আৰু ৰিলছ এটা দুটা বনাইছিলোঁ, বাট ইমান এটা ভালকৈ নহ'ল। আৰু এয়া মোৰ এজন পাৰ্টনাৰ লগৰ, চ' আমি ইয়াতে ৰখি চবেই ফটো মাৰি আছিলোঁ, আৰু এয়া হৈছে ভণ্টি হয় চুনু। চ' আমি এনেকৈ আহি গ'লোঁ, তাৰপৰা আকৌ আহি কিনে ইয়াতে মোৰ লগৰজনী কেইটামান বস্তু ল'ব লগা আছিলে, তাই লৈ লৈছে, আৰু এয়া জেলেবি কেইটামান লাষ্ট টাইমৰ কাৰণে লৈ ল'লোঁ। চ' দেন এতিয়া মই ঘৰত আহি পাই ডাইৰেক্ট ড্ৰেছ চেছ চেঞ্জ কৰি গেটটো বন্ধ কৰিব আহি গৈছিলোঁ। চ' আপোনালোকৰ ফালে দুৰ্গা মাক বিদায় দিয়া ভালদৰে হৈ গ'লনে জনাবলৈ নাপাহৰিব দেই। চ' ৰাতি হৈ গৈছে, ৰাতি হৈ যোৱাৰ লগে লগে এতিয়া মই ঘৰত আহি পাই কিনি এইবোৰ কিছুমান কামত ব্যস্ত থাকিম, তাৰ মাজতে এয়া চাওক না বাহিৰত কিমান বেছি ধুনীয়া লাগে, এনেকুৱা সন্ধিয়া টাইম হৈছে হ'লে মানে ভাল লাগে আৰু, নহয়নে বাৰু। চ' এতিয়া মই কিটচেনত আপোনালোকক দেখুৱামগৈ আমাৰ বিজয়া দশমীৰ দিনা একদম লাষ্টৰ দিনা কেনেকুৱা ধৰণৰ চেলিব্ৰেশ্যন কৰিছে, মানে কি কি স্পেচিয়েল আছে আজি আমাৰ ঘৰত, সেয়া দেখুৱাবৰ কাৰণে আপোনালোকক কিটচেনত লৈ গৈছোঁ। চ' এয়া চাওক, দেউতাই তাৰ ষ্টাইলত এটা গাহৰি মাংস বনাই আছে, আৰু এয়া আকৌ দেউতাৰ মাংস হোৱাৰ পিছত মই বনাবৰ কাৰণে এটা ৰেডি কৰিছোঁ, গাহৰি মাংস পুৰিছোঁ লগত ভাজি চাজি কৰি ধুনীয়াকৈ আজি মানে পাৰ্টিৰ নিচিনা আৰু ঘৰতে তেনেকুৱা ভাবিছোঁ। চ' আপোনালোকে বিজয়া দশমীৰ দিনা কি খাই ভাল পায় আৰু কি খালে সেয়া জনাবলৈ নাপাহৰিব দেই। আমাৰ কিন্তু স্পেচিয়েলি গাহৰি মাংস আছে, একদম বেলেগ বেলেগ ষ্টাইলত বনাইছোঁ, কিন্তু মানে যিহেতু অলপ বেছিকৈ অনা হৈছিলে সেইকাৰণে বেলেগ বেলেগ ষ্টাইলত বনাই মেলি ভাত চাত খোৱা হৈ গৈছে। চ' আৰু এইফালে ভাত খাই মেলি আহি আমাৰ ভণ্টিয়ে পূৰা ফোনত ব্যস্ত, তাই মানে আৰু ভিডিঅ' মোডত নাথাকি বাৰু। চ' এয়া আপোনালোকক আহিছোঁ মই এটা ধুনীয়া বস্তু দেখুৱাবৰ কাৰণে বাহিৰত, এয়া চাওক না সেই আলিপুৰবোৰ কিমান ধুনীয়াকৈ ফুলি আছে নহয়, খুব বেছি ভাল লাগে, আৰু ইয়াৰ গোন্ধটো যে মোৰ মাইকত মোৰ খুবেই বেছি প্ৰিয় হয় দেই। আপোনালোকে ভাল পায়নে নাপায় জনাবচোন দেই। আৰু এনেকুৱা ঠাণ্ডাৰ দিনত শেৱালি ফুলবোৰ যে ৰাতিপুৱালৈ পৰি থাকে, সেয়া বুটলি কিন্তু খুবেই ভাল পাওঁ, আৰু সৰু হৈ থাকোঁতে সেয়া বুটলি বুটলি খুব ধুনীয়া ধুনীয়া বস্তু বনাইছিলোঁ, আৰু লগত এয়া চন্দ্ৰমাটো আকৌ এবাৰ দেখুৱাই দিছোঁ। চ' দেন এতিয়া ৰাতি হৈ গৈছে আৰু আমাৰ ঘৰত আছিলে এয়া দীপ, চ' ইও যাব হৈছে, মানে যাম বুলি কৈছে আৰু শুবলৈ, আৰু তাৰ মানে ঠাণ্ডা লাগিছে কৈছে, ঠাণ্ডাৰ দিনত হেনো গা চা ধুই খুব বেছি কষ্ট পায়, সেইকাৰণে ইয়াতে ভৰি চৰি ধুই মেলি ডাইৰেক্ট গৈ কিনি শুব। চ' এয়া পিছফালে চাওক দীপৰ চোলাত কেনেকুৱা আছে, বাহ বেলেগ আৰু। চ' দীপে গৈছে এতিয়া, তাই নহয় চৰি দীপে এতিয়া শুবগৈ। চ' দীপকো বাই বাই দি গেটটো বন্ধ কৰি লৈছোঁ, আৰু চ' দেন দীপ বাই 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 দিছোঁ আৰু দীপে যাতে ভালকৈ হয়, আৰু তাৰপৰা পাৰ্টি চাৰ্টি গৈ অলপ ফিটিং হৈ আছিলে দেই। আৰু এতিয়া মই আকৌ আহি গৈছোঁ ৰুমলৈ বুলি, এতিয়া ময়ো শুই যাম, বহুতখিনি ঘূৰিলোঁ যিহেতুকে বহুতখিনি ভাগৰ চাগৰ লাগি যায় নহয়নে বাৰু। চ' দেন আজিলৈ আহিলোঁ আকৌ এটা ভিডিঅ' সৈতে আপোনালোকৰ মাজলৈ, জল্দি আহি আছোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই, লাভ ইউ অল।